হেল্ল' ছাৰ, এইটো ডি ই অফিচ গুৱাহাটীত লাগিছেনে? অঁ, এই প্ৰভিজনেল মেৰিট লিষ্টৰ কথা কিবা জানিবলগীয়া আছিলে। এতিয়া লকডাউনৰ কাৰণে কিবা নেপাম নেকি? এতিয়া মেৰিট লিষ্ট নিদিয়ে নেকি? মেৰিট লিষ্টটো এল পি স্কুলৰ দিলে নহয়, 5খন ডিষ্ট্ৰিক্টৰ বাকীবিলাক ওলাই থাকিব দুদিন তিনিদিনৰ মূৰে মূৰে। এতিয়া যে লকডাউন দিছে, লকডাউনৰ কাৰণে কিবা প্ৰব্লেম হ'ব নেকি? নিদিয়ে নেকি বাৰু? দিব, লকডাউনৰ লগত ইলেক্ট্ৰনিকৰ একো হেৰি নাই নহয়, সম্পৰ্ক নাই নহয়। আজি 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 দিব নেকি বাৰু? আজি বুলি কথা নহয়, চাই থাকিব, এইটো ক'ব নোৱাৰে, এইটো থাৰ্ড পাৰ্টিয়ে দিব। গতিকে এয়া আছিল সঞ্জীৱ কুমাৰ ভূঞাৰ ভাষ্য, তেওঁৰ দ্বাৰা ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন আসামৰ সকলো মেটাৰখিনি তেওঁৰ দ্বাৰা চোৱা হয়। গতিকে আপোনালোকে ইয়াৰ পৰা গম পালে যে এই লকডাউন যিটো সমগ্ৰ ভাৰতত, অসমত লকডাউন ব্যৱস্থাটো কৰা হৈছে, ইয়াৰ দ্বাৰা প্ৰভিজনেল মেৰিট লিষ্টত কোনো প্ৰভাৱ নপৰে। এই প্ৰভিজনেল মেৰিট লিষ্টটো সকলো সময়তে দিব পাৰে। গতিকে আপোনালোকে DE.GOV.INত অফিচিয়েল ৱেবছাইটত আপোনালোকে ভিজিট কৰি থাকিব। প্ৰভিজনেল মেৰিট লিষ্টটো এইকেইদিনতে দুদিন তিনিদিন মূৰে মূৰে তেওঁলোকে আপলোড দি থাকিব, আপোনালোকে গোটেইখিনি ডিষ্ট্ৰিক্টৰ চাব পাৰিব। চ' থেংক ইউ ফৰ ৱাচিং।